So hey guys, welcome back to my new vlog. Aru guys, aji hoise Sunday aru itia jai asu ami khub dhuniya eta location of aru title aru thumbnail khon dekhi gome paise kot jai asu ki kotha aru aji guys bohude beshi gorom mane guys ibele road check koribo pare to sari hole sabo pare guys ene kuar road di ase mane actually guys mor ga thanda bela bo norim sage to bohut beshi mane jor hoisile mor jua ratir pora mane to take tablet chelat kila kine khai kine ulai ahisu ene aru guys aji Sunday boli kine ulai dise ta dhuniya ride mane video sido tene ka dia hua nai ene kuwa to bohut মানে গাইস মানে কমেন্ট কৰি আছিল যে ওয়াটারফলৰ ভিডিও লাগে ভিডিও লাগে তো তাকে গাইস ফ্লৰ ভিডিও লৈ আহিছো আজি মানে তো গাপা ধুবা নৰিলো গাইস আপোনালোকক দেখুৱাম কেনে কোৱা কি হৈ আছে মানে ইবাৰ সন্তত গাইস একবাৰো যাওয়া হোৱা নাই মানে তেনেকা প্ৰতিক বছৰ মানে গাধুবা যাওয়ে তো ইবাৰ যাওয়া হোৱা নাই তেনেকে তো সিজনো ভালকে পৰা নাই তো তাকে এবাৰ ইতিয়াৰ সিজন বাৰো কেনে কোৱা কি হৈ আছে সবখিনি দেখুৱাই দিম আৰু গাইস মই আজি অকলে হানে মোৰ লগত অৰ্ণৱ ভাই আছে আৰু আৰু ভালে খুব ধুনীয়া এটা লোকেচনৰ পৰা আজি ব্লগটো ষ্টাৰ্ট কৰিছো আৰু গাইস জুৰিয়ে মানে বতৰ বতৰি ভাল কৰে মানে তো আৰু যাম বুলি ভাবিছো ৰাণীখামৰ পিকনিক স্পটত মানে কেনে কোৱা কি হৈ আছে তাকো দেখুৱাম আপোনালোকক ধুনীয়াকৈ মানে এক গুলি দুই চিকাৰ কৰিম বুলি ভাবিছোঁ যদিহে গাইছ বৰষুণ চৰখন একো নাহে না এইকেইদিন মানে কি হৈছে গাইছ ৰাতিপুৱা মানে এটা বেলা পূৰা ৰ'দ দি দিয়ে মানে আৰু বেলা ভৰি টাইমটোত মানে গাইছ এনেকুৱা ধাৰাষাৰ বৰষুণ তো মানে দুদিনমান গাইছ কেনচেল হ'ল আমি একচুৱেলি মেইন মানে প্লেনিংটো আছিলে গাইছ ৰাইড মাৰা তো লাম্পি যাম বুলি ভাবিছিলোঁ তো আপাৰ লাম্পি লোৱাৰ লাম্পি নাযাওঁ বাৰু আপাৰ লাম্পি ডাইৰেক্টলি যাম বুলি ভাবিছিলোঁ কিন্তু গাইছ বৰষুণৰ কাৰণে সেই ৰাইডটো মানে কেনচেল কৰিব লগা হ'ল তো ইয়াৰ পিছতে গাইছ বতৰ চতৰ যদি ভাল কৰে মানে ইয়াৰ ওলাই দিম লাম্পিলৈকে মানে বহুত বেছি ইচ্ছা আছে মানে গাইছ অসমৰ আটাইতকৈ ঠাণ্ডা ঠাই বুলি কোৱা হয় লাম্পি তো তাকে যাম বাৰু গাইছ তো এতিয়া বেছি বাৰু ইয়াত কথা বতৰা নকওঁ তো অলৰেডি গাইছ দেৰি হৈছে তো এতিয়া দুটা বাজিয়াৰ মানে তো বেছিকৈ অহা মত নাছিল মানে তো অৰ্ণৱ ভাই ফোন মাৰিলোঁ সি বোলে এনেই ফ্ৰী আছে তো তাকে এতিয়া ইয়াৰ পৰা ওলাই দিওঁ ধুনীয়াকৈ তো গাইছ ইয়াতে বাৰু বেছি কথা বতৰা নকওঁ ধুনীয়াকৈ লগ পাই আছোঁ মতৰ লগত তো অকে গাইছ আহি গ'লোঁ মতৰ লগত তো এতিয়া ওলাই দিওঁ তো গাইছ ইয়াতে মানে দুটা বাজিলে তো এতিয়া ধুনীয়াকৈ ওলাই দিওঁ লেটছ গ' মতৰ ব্লগ তো আহি গ'লোঁ মতৰ লগত তো এতিয়া চাই থকা গাইছ আৰু ভিডিঅ'টো এনজয় কৰি থকা তো গাইছ বহুতে মানে এইখন ব্ৰিজৰ ওপৰত মানে আৰু ফটো ক্লিক কৰিব আহে তো গাইছ লোকেশ্যনটো ইমান বেয়া নহয় গাইছ ইফালে চাব পাৰে তো এইফালে ধুনীয়া ধুনীয়া পাহাৰ আছে তো দেখাই দিছোঁ ইফালে চাব পাৰে বেকগ্ৰাউণ্ডৰ যিটো ভিউ আহে না তো বহুত বেছি আল্টিমেট ভিউ আহে তো সেইটোৰ কাৰণে গাইছ বহুতে মানে ইয়াতে ফটো ক্লিক কৰিব আহে তো কোনোবা যদি আহে গাইছ ইফালে চাম দিবি তো এইখন ব্ৰিজত এটা এটা ফটো লৈ যাব মানে ভাল লাগিব আৰু যিটো বেকগ্ৰাউণ্ড ভিউ না তো সেইটো বহুত বেছি আল্টিমেট লাগে তো তাকে আৰু ইফালে চাব পাৰে গাইছ ইফালে সেউজীয়া গছ গছনিৰে ভৰপূৰ তো চাৰিওফালে চাব পাৰে চাহপাত বাগান মানে যদিও গাইছ ৰ'দটো ওলাইছে মানে এইবিলাক গছ গছনি থকাৰ কাৰণে মানে ৰ'দটো অলপ কমকৈ লাগে আৰু গাইছ মানে অক্সিজেনটো পোৱা যায় গছ গছনিৰ পৰা তো সেইটোৰ কাৰণে গাইছ বেছি বহুত বেছি গৰমটো লগা নাই বাৰু তো ঠাণ্ডা ঠাণ্ডা ধুনীয়াকৈ যাব পৰা দৰে লাগি আছে আৰু গাইছ ইফালে আগতে চাব পাৰে এছকে ভিউ মানে ধুনীয়া পৰি আছে ফৰকাল এতিয়ালৈকে তো বৰষুণ চৰষুণ তেনেকুৱাকৈ ওলোৱা নাই ওলাব আৰু চাগে গাইছ বহুত জলদি বৰষুণ মানে যিহেতু গাইছ দুটা বাজিছে মানে তিনিটা চাৰিটামান বজাৰ পৰা গাইছ আমাৰ ইপানে মানে পূৰা ডেইলি ধাৰাষাৰ বৰষুণ দি আছে তো ভগৱান ঈশ্বৰক চিন্তি গাইছ আজি বৰষুণ নাহিলে হয় কাৰণ এক গুলি দুই চিকাৰ কৰিব যাই আছোঁ আজি তো বাৰেগাং ৱাটাৰফলৰ পৰা ওলাই ডাইৰেক্ট যাই আছোঁগৈ ৰাণীখামাৰ পিকনিক স্পটত যাই আছোঁ কেনেকুৱা কি হৈ আছে আপোনালোকক চবখিনি দেখুৱাম যদিহে বতৰ বাতৰি মানে বৰষুণ চৰষুণ একো নাহে তো চাই থাকিবা গাইছ ভিডিঅ'টো একদম শেষলৈকে তো গাইছ মধুকৈ আহি পালোঁ তো মানে গাইছ তিনিদিনৰ মূৰে মূৰে ৰেগুলাৰ মানে ভিডিঅ' দিব পৰা নাই গাইছ তাৰ কাৰণে চৰি মানে একচুৱেলি গাইছ আমাৰ পথাৰত বহুত বেছি কাম হৈ আছে মানে গাইছ তো কামটো মানে কমপ্লিট হোৱা নাই আৰু অকণমান বাকী আছে পথাৰৰ কাম যেতিয়া মানে পথাৰৰ কাম আজৰি হ'ব না গাইছ তেতিয়া ফ্ৰী হ'ম তো ডেইলি গাইছ ভিডিঅ' দিব চেষ্টা কৰিম গাইছ মানে মই ভাবি আছোঁ আৰু মানে ডেইলি ভিডিঅ' দিম বুলি কেনে তো এতিয়া পথাৰৰ কাম অভিয়াছলি থাকিবই গাইছ আমি যিহেতু গাঁৱলীয়া মানুহ আমাৰ পথাৰৰ কামটোৱে মানে খাই দিয়ে মানে গাইছ কামটো যেতিয়ালৈকে মানে পথাৰৰ কাম শেষ নহয় তো তেতিয়ালৈকে আমি গাইছ বান্ধি থোৱা গৰুৰ নিচিনা থাকিব লাগে তো তাকে যেতিয়া পথাৰৰ কাম শেষ হ'ব না গাইছ এনেকুৱা ৰাইড দিম গাইছ তো ডেইলি আহি যাব ভিডিঅ' তো বেছি নালাগে গাইছ মানে 600 ছাবস্ক্রাইবার হবা তো আৰু 18-20টামান লাগে চাগে তো সেইখিনি গাইছ যাতে কৰি দিয়া মানে গাইছ এইটো ভিডিঅ'ত মানে যাতে 600 ছাবস্ক্রাইব কমপ্লিট কৰি দিয়া যোনে যোনে গাইছ মানে ভিডিঅ'টো চাই প্ৰথমবাৰ আহিছে মোৰ চেনেলত তো তেখেতসকলে গাইছ প্লিজ চেনেলটো মোৰ ছাবস্ক্রাইব কৰি দিব আৰু কাষতে থকা বেল আইকন ঘান্তি বুটামটো প্ৰেছ কৰি অল ন'টিফিকেশ্যনত ক্লিক কৰি দিব তো গাইছ তেতিয়াহে মই ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যন পাব আৰু ন'টিফিকেশ্যন পোৱাৰ লগে লগে আপোনালোকে মোৰ ভিডিঅ'বিলাক চাব পাৰিব তো তাকে
ইফালে গাইস পুরা রুটটো আর পুরা দি দিছে মানে গাইস এইখিনিতে মানে রুটটো পোয়া নাছিল তো ইফালে আর ওইগুলা কাহিলে থাকে তো পুরা তিনিটা চারিটা বাপ রে গাইস এইখন 180 পালসারত মানে 150 পালসার তাক তো চারিজন গিছে গাইস ড্রাইভারতে হতি বাপ রে গাইস এই গরমত গাইস পুরা চারিটা হতিছে তো ওকে গাইস সান্দবে হে বলো তো কোনোবা যদি সান্দবে লেকত যায় তো ইপানে যাব পারিব আমি যেহেতু রানীখামার আর বারগাং ওয়াটারফল যাম তো তাকে গাইস ইপারে পড়ে লেফট সাইডে তো ওকে গাইস বারগাং এন্ট্রি করে দিলো তো ফাইনালি গাইস এন্ট্রি করে দিলো বারগাং ওয়াটারফল তো তাতে যাই কিনে হে দেখি পাম মানে গাইস কিমান বা মানুষ আছে মানে আজি গাইস তো বহুত বেশি মানুষ আছে সাগে তো গাইস ইফালে কারোর লাইন আপ চাব পারে তো বহুত বহুত দূর দূরণির পর আহা দাদা বাইদে সকল তো এতিয়া যাব হলগে তো এতিয়া তিনিটা বাজিলে সাগে তো সেইটোর কারণে এইবিলাক বহুতে গলগে তো আমি যেহেতু ওচৰৰ জাগা তো আমি অলপ লেটকে আহিলো গাইস এই গরমত মানে কারত আহা মজাতো বেশি নাই আর যিবারে এসি লাগক যিবারে জি নালাগক কিয় গাইস বাইকত আহা মজাতোই বেলেগ মানে ওরে তো গাইস বাইকর লাইন আপ চাব পারে মানে দেই চালা এই পকা রোডত মানে কত বাইকটো মানে সেইটো হে চিন্তা লাগি আছে তো এই গাছডালৰ তলত থব লাগিব অলপমান চিয়া তো গাইস বাইকটো ইয়াতে থৈ দেও ধুনিয়াকে চিয়া জায়গা পালো ফাইনালি তো ইয়াতে ধুনিয়াকে লকচক মারি কিনে থৈ দেও গাড়িটো তো ওকে গাইস মানে বাইকটো পার্কিং করে থৈ দিলো মানে থৈ দি কেনে ইতিয়া যায় আছে আপোনালোক দেখো বা ওয়াটার ফল তো মানে কেনে কোয়া কি পরিস্থিতি হৈ আছে মানে গাইস এনে কোয়া মানু গাইস মানে মাথাটা বেয়া হৈছে গাইস এইবার মই ফার্স্ট টাইম দেখিছো গাইস প্রতি বছরে আহো মানে এইবার বহুত বেশি মানু দেখা পাইছো গাইস আহি কেনে তো মাথা বেয়া হৈ আছে মানে গাইস তো ওয়াটার ফল বা কেনে কোয়া কি পরিস্থিতি হৈ আছে আপোনালোক ধুনিয়াকে যায় দেখা আছো বাইক তো গাইস ইয়াতে ধুনিয়াকে মোর বন্ধু শিবক পার্কিং করে থৈ দিলো তো গাইস ইতে ইয়ার পৰা উলাই দিছো ধুনিয়া রে তো যাই কেনে দেখা অর্ণব ভাই অলপ আগত আছে মানে তো বহুত বেশি রট আছে এখানে ফিটো কাটি অলপ আগুয়ে আছে তো গাইস দেখা দিছো মানে বাইকর লাইন আপ গাইস তো ইয়ার পৰা চাব পারে গাইস এইবিলাক চাও বাইক স্কুটি বাইক স্কুটি বাইক স্কুটি তো গাইস ইফালে চাব পারে এইটো গাইস এটা সাইডর মানে লাইন আপ হয় তো চাই লোক দেখা দিছো তো ইফালে এইটো লাইন আপ ইয়ার পৰা আরো গাইস ইফালে ইয়ার পৰা স্টার্টিং তো গাইস মানে গাড়ি সারি পার্কিং করার পর মানে গাইস এখানে অল্প মানে 100 মিটার মান খোজ কাড়ে আহিব লাগিব এনেকাকে আমি যেনেকাকে যাই আছো তেনেকাকে ইফালে দাদা হতে যে আছে খোজ কাড়ে ইফালে আছে অর্ণব ভাই তো এই গা ধুব সাগে তো মই তো গা ধুবা নোৱাৰে গা তো উখো তো তাকে এনে আৰু গাইস দেখাও আপোনালোকক ধুনীয়াকে কেনেকুৱা কি হৈ আছে ওয়াটারফল তো সেহা গাইস ভিডিওটো ধুনীয়াকে এনজয় কৰি থাকা তো গাইস এইখিনি আহি পোৱাৰ লগে লগে মানে গাইস ঠাণ্ডা ঠাণ্ডা ভাব আহি গ'ল ফাইনেলি আৰু গাইস যিহেতু বহুত বেছি মানুহ তো ইয়াৰ পৰা গাঁৱটা ষ্টাৰ্ট কৰি দিছে চাব পাৰে এইবিলাক সৰু সৰু ল'ৰা ছোৱালীবিলাকক ইয়াতে গা ধুৱাই আছে ধুনীয়াৰে তো আমি অলপমান আগত যাম গাইছোঁ মেইন ৱাটাৰফলত যাম চাই কিনে আপোনালোকক ধুনীয়াকৈ দেখাই আছে মানে তো চাই থাকা গাইছ চাৰি এটা বোলে মানুহ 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 তো এইফালে চাব পাৰে মানুহ তো গাইছ আহি পালোঁ মেইন ৱাটাৰফল তো ইয়াতে পূৰা এনজয় আছে গাইছ দূৰ দূৰণিৰ দাদা বাইদেউসকল তো মই দেখাই আছোঁ অলপ ধুনীয়াকৈ ধুনীয়াকৈ আপোনালোকে চাই থাকক ইয়াৰ পৰা দেখাই দিছোঁ গাইছ চাব পাৰে এইফালে এনজয় এনজয় ফুল এনজয় কৰি আছে গাইছ এইফালে চাব পাৰে গাইছ এইটোৱে হৈছে দিছ ইজ বারগাং ওয়াটারফল তো গাইস যোনে যোনে নাহে তো এইফালে আহিব পারে একবারমান আহি চাব পারে গাইস বহুত বেশি ভাল লাগিব বিশেষকৈ গাইস সানডের বারত আহিলে মানে এনেকুৱা মানুহ পাব আপোনালোকে যেনেকুৱা টাইপৰ ইয়াত মানুহ গা পা ধুই আছে তো তেনেকুৱাকে আপোনালোকে মানুহ চানুহ পাব এইফালে চাব পাৰে এইবিলাক তো চাৰিওফালে মানুহ পুৰা গৰমত পুৰা দেহা ঠাণ্ডা ঠাণ্ডা পেলাই কিনে ধুনীয়াৰে গা পা ধুই এনজয় কৰি আছে মই 360 দিছোঁ আপোনালোকক আৰু আপোনালোকে ধুনীয়াকৈ চাব পাৰে ইয়াৰ পৰা দেখালোঁ এতিয়া মেইন পানীটো মানে ঘৰৰ পৰা বাগৰি আছে তো সেইটো পানী দেখাব পাৰিছোঁ আপোনালোকক এই পিছিলা মানে বহুত বেছি পিছল হৈ আছে তথাপিও আপোনালোকৰ কাৰণে দেখুৱাৰ কাৰণে যাই আছোঁ এইফালে বৰহাতে ফুল ইনজয় লৈ আছে আপোনালোকে চাব পাৰে ধুনীয়াকৈ তো বৰহাতে আছে বঢ়িয়া না ব্ৰ বঢ়িয়া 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 তো গাইছ বৰহাতে ফুল ইনজয় লৈ আছে এইফালে চাব পাৰে এয়া ধুনীয়াৰে তো পানীটো একদম ওপৰৰ পৰা নামি আছে একচুৱেলি পানী তো আৰু এইফালৰ পৰা ধুনীয়াৰে আৰু পুৰা বাগৰ খাই আছে খিলত তো দিল খুজ হৈ গৈছে বৰহাতৰ তো বহুত জলদি আহিম তো আজি গা পা ধুব নোৱাৰিলোঁ বাৰু তেনেকৈ তো গা উখুক নহ'লে গাইছ ইয়াতে পুৰা ইনজয় কৰিব পাৰিলোঁ হয় বন্ধু বান্ধৱীসকলৰ লগত তো এইফালে চাব পাৰে ধুনীয়াৰে মই দেখাই দিছোঁ তো এইফালে চাব পাৰে তো গাইছ গা ধোৱা ফূৰ্তিত মানে নিজৰ নিজৰ যিবিলাক হেলমেট আছে না তো চাব পাৰে গাইছ ক'ত ক'ত ফুৰিছে গাইছ চাৰে বোনে জংঘলে যাবৰে মানে এইফালে চাব পাৰে হেলমেট পূৰা চাব পাৰে ওলটি আছে মানে তো নিজৰ ড্ৰেছ পাতি মানে এনেকুৱা লেতেৰা হৈ আছে মানে গাঁৱত ব্যস্ত চববিলাক ব্যস্ত হৈ পৰিছে আৰু অভিয়াছলি পৰিব গাইছ বহুত বেছি গৰম দি আছে তো সেয়ে পূৰা বাগৰি দি দিছে মানে গাইছ এইফালে চাব পাৰে গাইছ যোৱাবাৰ মানে যোৱাবাৰ নহয় তাকো দুবছৰমান হ'ল চাগে গাইছ এনেকুৱা বহুত বেছি মানে এনজয় কৰি গৈছোঁ গাইছ এটা ইটো ৱাটাৰ ফলত তো বহুত জলদি আহি যাম গাইছ মানে যেতিয়া মোৰ গাঁৱত মানে সুস্থ হ'ব তো তেতিয়া আহি যাম ফাইনেলি আহি পূৰা এনজয় কৰিম গাইছ তো আপোনালোকক ধুনীয়াকৈ আৰু দেখাম তো এগেইন আহিব গাইছ এইটো ৱাটাৰ ফলৰ ভিডিঅ' কিন্তু গাইছ চাই থাকিব ভিডিঅ'টো একদম শেষলৈকে
তো গাইস তামুল খাই খাই পাথরৰ ওপৰে ওপৰে আপোনালোকক দেখাব যায় আছো মানে কিমান ডাঙৰ এলেকা হৈ গৈছে ইয়াতে যদি কোনোবা আহে গাধুবৰ কাৰণে জায়গা গাইস এডেল উহুল আছে তো তাকে গাইস আপোনালোকক দেখাব যায় আছো হিলৰ ওপৰে ওপৰে বলে চাব পাৰে গাইস বহুত পিছল হয় তথাপি কিবা এটা ৰিক্স মিলাই কেনে যায় আছো আৰু গাইস আপোনালোকক কেৱল দেখুৱাৰ কাৰণে তো গাইস যোনে যোনে ইচ্ছা লাগে মানে ভিডিঅটো চাই আছে তো এটা লাইক কমেন্ট কৰি দিব তো গাইস চাওক ইপানে মানে গাধুব পাৰে গাইস জায়গাৰ কাৰণে গাইস এভেলেবল গাইস এভেলেবল বুলি কৈছো গাইস তো গাইস অল ওয়াটারফল তো মই 360 ভিউ দিছো আপোনালোকে ধুনিয়াকে চাওক আৰু এনজয় লওক তো চাই থাকা গাইস চাই থাকা আৰু গাইস এইটো অর্ণব ভাই পুরা গা দিছে দুবিয়া দেখা না অলপ দুবিয়া দেখা অলপ দুবিয়া দেখা তো গাইস ইয়ার পৰা অর্ণব এটা বেক ফ্লিপ মারিব তো আপোনালোক ধুনিয়াকে দেখা দিছো তো মার দি এটা বেক ফ্লিপ মার দি বঢ়িয়া বঢ়িয়া তো গাইস অর্ণব ভাই কেইটামান স্থান দি দিব মানে মার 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 তো কে গাইস ইয়াতে বহুত টাইম থাকিলো মানে তো বেলেগৰ গা পা ধুয়াকে এনজয় করিলো আৰু আমাৰ অর্ণব ভাইৰ গা পা ধুই গতাই কমপ্লিট তো গাইস এতিয়া ইয়াৰ পৰা ওলাই দেওঁ আৰু ইয়াৰ পৰা ওলাই দিয়াৰ আগতে এটা কথা কওঁ কোনোবা যদি গাইস এই ৱাটাৰফলটোত আহে না গাইস এদিনীয়া মানে দাদা বন্ধু বান্ধৱী যিয়ে নহওক কিয় তো বহুতে মানে গাইছে সেই ৱাটাৰফলটোৰ মেইন মানে মাজত লাগে যিকেইটা পাথৰ থাকে না তো সেই মাজত যায় পুৰা গা পা ধুই এনজয় কৰে তো যাৰ যাৰ গাইছ তেনেকুৱা মানে আগে পিছে গা পা ধোৱা তাতে প্ৰেক্টিছ নাই আৰু মানে ওপৰৰ মাজত যাই কিনে যেনেকুৱাকৈ গা ধুই আছে মই বাৰু তেতিয়া দেখাই দিছোঁ তো দেখাই পাইছে তেনেকুৱাকৈ গা পা ধুই আছে তো সেনেকুৱাকৈ গা নুধুব বহুত বেছি ৰিক্স হয় মানে তো বহুত বেছি পিছল হৈ থাকে গাইছ মানে পাথৰকেইটা তো যাৰ যাৰ প্ৰেক্টিছ তো তেনেকুৱা বিশেষকৈ নাই তো তেখেতসকলক বিশেষকৈ কৈছোঁ তো সেনেকুৱা ভুল নকৰিব গাইছ বহুত বেছি পিছল মানে তো তাৰপৰা মানে পৰি ক'ব নাপায় মানে তিনি চাৰিমান হ'ল তো ইয়াৰ পৰা মানে এটা জাগাত মানে স্পট ডেড হৈ গৈছে গাইছ তাৰপৰা মানে কিবা বোলে ওপৰত দিছিল নেকি গা পা ধুব তো গা পা ধুই ধুব যাওঁতে মানে তাৰপৰা কিবা স্লেপ হৈ পৰি কেনে তো জাগাতে স্পট ডেড হৈ গৈছে মানে তো সেইটো কাৰণে গাইছ মানে এইটো বহুত মানে বন্ধ হৈ পৰাছিল গাইছ এইটো ৱাটাৰফলটো আৰু বেছিদিন হোৱা নাই মানে এইটো খুলি দিয়া তো তাকে গাইছ কোনোবা যদি আহে মানে এনজয়ে মেইন বুলি নাভাবিব তো এনজয় তো লাইফ টাইম থাকে মানে তো গাইছ বহুতো এনজয় কৰি যাব পাৰিবা কিন্তু গাইছ অলপ সময় এনজয়ৰ কাৰণে গাইছ জীৱনটো হেৰাই নিদিবা তো গাইছ তাকে যাওয়ার আগতে আপোনালোকক কৈ দিলোঁ তো এতিয়া গাইছ ইয়াতে বেছি দেৰি নকৰোঁ বতৰ বেয়া মানে ইফালে বৰষুণ ওলাই আহিছে আৰু লাহে লাহেকৈ তো এতিয়া বাৰিগাঁও বাই বাই দিলোঁ তো এতিয়া যাই আছোঁ গাইছ ৰাণীখামাৰ পিকনিক স্পটত লগ পাই আছোঁ নাকি কোৱা গাইছ তো চাই থাকা তো ওকে গাইছ আহিবলৈ বন্ধু শিবাৰ পাৰ্কিং তো এইফালে চাব পাৰে শিবাই খুব ধুনীয়াকৈ চিয়াত জিৰাই আছে আমাৰ কাৰণে ৱেইট কৰি আছে তো গাইছ ইয়াৰ পৰা মানে ওলাই দিওঁ এতিয়া তো এতিয়া আপোনালোকক দেখাব যাই আছোঁ আৰু ৰাণীখামাৰ পিকনিক স্পট তো চাই থাকক গাইছ বতৰ বহুত বেছি ভাল মানে গাইছ ইফালে বৰষুণ নাই বৰষুণটো ওলাইছিলে বাৰু তাতে থাকোঁতে হিৰ হিৰ কুকুম কৰিছিল আৰু ইফালে চাব পাৰে গাইছ ধুনীয়া কৰি দিছে গাইছ ইফালে আৰু গাইছ আৰু ইফালে এছকে ভিউটো নাচাওক কিয়ক গাইছ বম নেক্সট লেভেল ভিউ আহি আছে ইফালে চাব পাৰে চাব পাৰে চাব পাৰে খাব পাৰে গাইছ আৰু পুৰা ৰ'দ দি দিছে তাকে এতিয়া গাইছ যাওঁতে মটৰ ব্লগিং চটৰ ব্লগিং একো নকৰোঁ তো তাতে যাই কিনে ধুনীয়াকৈ লগ পাই আছোঁ আৰু দেখাই আছোঁ তো কিমান আৰু কি কৰি থাকিবি গাইছ এটা ৰাস্তাতে মানে সিমান এটা ব'ৰ হৈ যাব মানে আপোনালোকে চাই তো তাকে তো ডাইৰেক্টলি যাওঁ পিকনিক স্পটক লাগি তো যাই কিনে আপোনালোকক ধুনীয়াকৈ দেখাই আছোঁ নাকি কোৱা গাইছ তো চাই থাকক তো গাইছ ৰাণীখামাৰ পিকনিক স্পটৰ পৰা আহিলোঁ মানে তাৰ পৰা বেগ হৈ আহিলোঁ তো আপোনালোকক নেদেখালোঁ আৰু মানে দেখুৱাব লাগে একোৱে নাই সবফানে মানে পুৰা জংঘল জংঘল হৈ গৈছে আৰু যিবিলাকক মানে যিবিলাকত মানে পিকনিক খোৱা ঠাই থাকে তো সেইবিলাক গোটাই মানে গাইছ ডুবে গৈছে মানে গোটাই ডুব গৈছে পানী বহুত বেছি আহিছে নদীখনত তো বিশেষকৈ এনেকুৱা পিকনিক খোৱা জেগা বিয়াত বেছি নাই জেগাটো বহুত বেছি থাকে এনেও তো যায় মানে বালিবিলাকতে বালিৰ ওপৰত মানে খোৱা যায় আৰু ভাত তাত ৰান্ধি কিনে তো সেইবিলাক জেগা মানে একোৱেই নাই সববিলাক মানে ডুব গৈছে মানে গাইছ বহুত বেছি পানী আহিছে সেইটোৰ কাৰণে গাইছ নেদেখুৱালোঁ আপোনালোকক তো মানে দুখাই নো কি লাভ হ'ব গাইছ একোৱেই নাই তো এনেকুৱা টাইপৰ জেগা হৈ আছে মানে গাইছ এনেকুৱা নিচিনা হৈ আছে এনেকুৱা জেগাত আৰু কি দেখালে আপোনালোকে কি ভাল পাব তো সেইটোৰ কাৰণে গাইছ নেদেখুৱালোঁ তো গাইছ ইয়াৰ পৰা আৰু গাইছ বেছি দীঘলীয়া নকৰোঁ ভিডিঅ'টো তো এইখিনিতে এণ্ড কৰি দিওঁ বুলি ভাবিছোঁ অলৰেডি বহুত বেছি দীঘলীয়া হৈ গ'ল গাইছ ভিডিঅ'টো তো এতিয়া গাইছ এইখিনিতে মানে ভিডিঅ'টো এণ্ড কৰি দিওঁ লগ পাম এটা অন্য ভিডিঅ'ত তো আজিলৈ বাই বাই গাইছ বাই বাই লাভ ইউ জয় আই অসম